নিউজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মেজি লাইফ নিউজৰ জৰিয়তে হেল্থ এডুকেশ্যন, এষ্ট্ৰলজি, ধৰ্মনিৰপেক্ষত্ব আদি বিভিন্ন ভিডিঅ' প্ৰস্তুত কৰোঁ। আপোনালোকে আমাৰ চেনেল লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। বন্ধুসকল, আজিৰ বিষয়টো যে মহাদেৱ শিৱক যিসকল লোকে আৰাধনা কৰে, পূজা পাঠ কৰে, যিসকলে ধ্যান কৰে শিৱক, তেওঁলোকে আৰাধ্য দেৱতা হিচাপে গান কৰে, প্ৰকৃতাৰ্থত আপুনি তেওঁৰ অনুকৰণ কৰেনে? তেওঁ যি কৰিবলৈ কয় আপোনাক, সেই আপুনি কৰেনে? নে অনলি তেওঁৰ পৰা, মাত্ৰ তেওঁৰ পৰা কিবা এটা আশা কৰি আমি পূজা পাঠ কৰোঁ, তেওঁক প্ৰাৰ্থনা কৰোঁ, তেওঁৰ দৰে আমি নাটক কৰোঁ? যদি আপুনি এজন প্ৰকৃতাৰ্থত শিৱভক্ত হয়, বা যদি আপুনি শিৱক আপুনি আৰাধনা কৰে, শিৱক গুৰু হিচাপে জ্ঞান কৰে, শিৱক প্ৰভু হিচাপে জ্ঞান কৰে, শিৱৰ পদাংক অনুকৰণ কৰে, শিৱ দিয়া আশীৰ্বাদ, শিৱ দিয়া যি তত্ত্বগধুৰ বা যেতিয়া যি নহওক তেওঁৰ যি উপদেশ আমি মানি চলোঁ, যদি আপুনি মানি চলে, তো আপুনি কিছু কথা নটিচ কৰাটো অতি প্ৰয়োজন। শিৱৰ জীৱনৰ দৰ্শত আপুনি ক'তো দেখা নাপাব যে তেওঁ আপোনাক কৈছে আপুনি জীৱবধ কৰি পেলাই তাৰ মাংস আপুনি খাওক। কাৰণ শিৱ হ'ল পশুপতি, পশুপক্ষীসকলৰ ৰজা, আৰু পশুপতিয়ে জীৱবধ কৰাৰ উদাহৰণ আপোনাক নিদিয়ে, অৰ্থাৎ মাছ মাংস খোৱাৰ উদাহৰণ আপোনাক নিদিয়ে, কিন্তু আপুনিতো খাই আছে। অ'কে, আপুনি ধৰি লৈছোঁ তামসিক আৰু ৰাজসিক আপুনি প্ৰক্ৰিয়াক আপুনি বিশ্বাস কৰে, আপুনি সাত্বিক প্ৰক্ৰিয়াক বিশ্বাস নকৰে, কিন্তু সাত্বিক প্ৰক্ৰিয়াই মাধ্যমত শিৱ নিজেও জীয়াই আছিল আৰু শিৱৰ ভক্তসকলেও সেই প্ৰক্ৰিয়াৰে শিৱক আৰাধনা কৰিছিলে। আপুনি নতুনকৈ আৱিষ্কাৰ কৰিছে ৰাজসিক, তামসিক আৰু মাছ মাংসৰ ভৰপূৰ খাদ্য। যেতিয়া জুই আৱিষ্কাৰ হোৱা নাছিলে, সেই সময়ত মাছ মাংসৰ বা এই ধৰণৰ মানুহৰ ইমান লালসা নাছিলে, কাৰণ সেই সময়ত প্ৰচুৰ পৰিমাণে উদ্ভিদ আছিলে, প্ৰচুৰ পৰিমাণে গছ আছিলে, ফল মূলৰ গছ আছিলে, গতিকে মানুহে সেই খাদ্য গ্ৰহণ কৰিছিলে আৰু তেওঁলোকৰ বয়স হাজাৰ বছৰলৈকে আছিলে। সেই হাজাৰ বছৰ তেওঁলোকে জীৱনত যথেষ্ট কাম কৰিব পাৰে, ধৰ্মমূলক চিন্তা কৰিব পাৰে, তেওঁলোকে ধ্যান ধাৰণা কৰিব পাৰে আৰু অমৃত্ব লাভো কৰিব পাৰে। জীৱনটোক তেওঁলোকে মৃত্যুৰ পৰা আগত লৈ যায়, অমৃত্ব লাভ কৰে। গতিকে সেইকাৰণেই আমি শিৱৰ তত্ত্বক যদি অনুকৰণ কৰোঁ, আমি নতুন এটা ডায়েট পদ্ধতিক আমি অনুকৰণ কৰিব লাগে, সকলো বেমাৰ, সকলো অজাৰ, সকলো সমস্যাৰ পৰা আপুনি মুক্তি পাব, আপোনাৰ শাৰীৰিক, মানসিক, বৌদ্ধিক, আধ্যাত্মিক দিশত আপুনি আগবাঢ়িব। যদি আপুনি শিৱৰ ভক্ত হয় তেতিয়াহ'লে আপুনি সাত্বিক খাদ্য গ্ৰহণ কৰক। দিনৰ সময়ত পৰাপক্ষত আপুনি গধুৰ ভোজন গ্ৰহণ নকৰাই ভাল। পৰাপক্ষত ফলৰ ৰস, বিশেষকৈ পালেং শাকৰ ৰস, পিছৰ অৱস্থাত আপুনি ফল মূলৰ ছালাড, আৰু তাৰপিছত আপোনালোকে তিয়ঁহ বা এই ধৰণৰ যি কিছু থাকে, যি চব্জি, শাক চব্জি থাকে, যি আপুনি কাটি নিহিতভাৱে কেঁচা কেঁচা খাব পাৰে, ভৰপূৰ পৰিমাণে খোৱাটো প্ৰয়োজন। আৰু ইয়াৰ অন্তত সন্ধিয়া সময়লৈ আপুনি যদি ইচ্ছা কৰে তেতিয়া আপুনি ৰুটি বা ভাত আপুনি গ্ৰহণ কৰিব পাৰে, পৰাপক্ষত নকৰাই ভাল, কিন্তু আপুনি যদি হেবিট আছে গ্ৰহণ কৰাই ভাল। কিন্তু দিনৰ সময়ত যদি আপুনি জুচ, ফল মূল আৰু শাক পাচলি যদি আপুনি কাটি পেলাই ছালাড কৰি খায়, তেতিয়াহ'লে আপোনাৰ দেখিব আপোনাৰ শৰীৰৰ পৰা বেমাৰ আজাৰ নাইকিয়া হ'ব, আপোনাৰ শাৰীৰিক অৱস্থা সঠিক হৈ থাকিব, মানসিকভাৱে আপুনি সক্ৰিয় হৈ থাকিব, আপোনাৰ চিন্তা ভাৱনা সক্ৰিয় হৈ থাকিব, বৌদ্ধিক দিশত আপুনি আগবাঢ়ি যাব, ষ্টুডেণ্টসকল তেওঁলোকৰ লাইফত গ্ৰ' কৰিব পাৰিব, আৰু আপুনি জীৱনটোত প্ৰাপ্তি যি কৰিব বিচাৰিছে এই প্ৰাপ্তি দিশত আপুনি অট'মেটিকেলি আগবাঢ়ি যাব পাৰিব। গতিকে সেইকাৰণেই আমি নিউ ডায়েট ছিষ্টেম নামৰ এক প্ৰক্ৰিয়া অৱলম্বন কৰিছোঁ, যি প্ৰক্ৰিয়াক আপোনাৰ জীৱনত যিকোনো ঔষধ, যিকোনো বেমাৰৰ পৰা আপোনাক আঁতৰাই লৈ যাব আৰু আপোনাক শুদ্ধতম ৰূপ দিব। নিউ ডায়েট ছিষ্টেম, যি ডায়েট আপুনি অৱলম্বন কৰিলে শৰীৰৰ যিকোনো প্ৰব্লেমছ আপুনি নাইকিয়া হৈ যাব পাৰিব। গতিকে আপোনালোকে আমাৰ ৱৰ্কশ্বপত এটেণ্ড কৰিব পাৰে, আমি নিউ ডায়েট ছিষ্টেম ৱৰ্কশ্বপ, নিউৰোথেৰাপিৰ ওপৰত ৱৰ্কশ্বপ, নেচুৰোপেথিৰ ওপৰত ৱৰ্কশ্বপ আপোনাক অৰ্গেনাইজ কৰোঁ, আপোনালোকে আমাৰ সৈতে যোগাযোগ কৰিব। আৰু যদি আপুনি ভাবে যে ঘৰৰ পৰাই আপুনি বিনামূলীয়াকৈ এই প্ৰক্ৰিয়াটো আপুনি শিকে, তেতিয়াহ'লে আপুনি ঘৰৰ পৰাই শিকিব পাৰিব ডিষ্টেঞ্চ মোডত। আপোনালোকে আমাক মাত্ৰ যোগাযোগ কৰিব, হোৱাটছএপ কৰিব, আমি আপোনালোকৰ সৈতে কণ্টেক্ট কৰিম আৰু আপুনি আমাৰ পৰা কেনেকৈ আপুনি কি খাদ্য খালে আপোনাৰ শৰীৰৰ পৰা কমপ্লিটলি বেমাৰ নাশ কৰিব পাৰিব, আপুনি কি নেচুৰোপেথি প্ৰক্ৰিয়া অৱলম্বন কৰিব, যি অৱলম্বন কৰিলে আপুনি আপোনাৰ শাৰীৰিক, মানসিক, বৌদ্ধিকভাৱে সক্ৰিয় হ'ব পাৰিব, আৰু শেষত নেচুৰোপেথি মাধ্যমত, নিউৰোপেথি মাধ্যমত আপুনি আপোনাৰ কিছু বেমাৰ আপুনি বা কিছু পেইন, কিছু বিষ আপুনি নাশ কৰি কেনেকৈ পাৰিব, আপোনাৰ ঘৰৰ পৰাই আপুনি তাক লাভ কৰিব। আপুনি আমাৰ সৈতে হোৱাটছআপ কৰিব, আমি আপোনাক ডিটেইল ছেণ্ড কৰি দিম, আৰু আপুনি যদি ভাবে যে আপোনাৰ ঘৰতে কোৰ্ছ মেটেৰিয়েল লাগে, তো আমি আপোনাক বাই পোষ্ট ছেণ্ড কৰি দিম।
কিন্তু যদি আপুনি অনলাইন লৈতো আপুনি ফ্ৰী অফ কষ্ট পাই যাব, যদি আপুনি ঘৰতে ল'ব বিচাৰিছে তেতিয়াহ'লে যি আমাৰ কিতাপ প্ৰিণ্টিং কৰাৰ যিটো কষ্ট, যিটো 1 ৰুপিজ বা 2 ৰুপিজকৈ আমি জেৰক্স কৰাৰ যিটো কষ্ট হয় বা প্ৰিণ্টিং মেটেৰিয়েলৰ যিটো কষ্ট হয় সেইটো আপোনাক আমি জনাই দিম কিমান খৰচ হ'ব, আপোনাৰ বাই এড্ৰেছত আমি পঠাই দিম, আপুনি আমাক পে'মেণ্ট তাৰপিছত কৰিলেও হ'ব। এই প্ৰক্ৰিয়াটো আমাৰ আপুনি অৱলম্বন কৰিব পাৰে। গতিকে এক আমাৰ মূল উদ্দেশ্য হৈছে মানুহক বেমাৰ আজাৰৰ পৰা মুক্তি দিয়া, বেমাৰ মানুহক মেডিচিনৰ পৰা মুক্তি দিয়া, আৰু মেডিচিনৰ পৰা যি আপোনাৰ শাৰীৰিক মানসিক যি বৌদ্ধিক আধ্যাত্মিক দিশত যি আপোনাৰ হানি হৈ আছে তাক নিবাৰণ কৰা, আৰু ভাৰতীয় যি চিকিৎসা পদ্ধতি, ভাৰতীয় যি জীৱন ধাৰণ পদ্ধতি তাক আমি আগবঢ়াই লৈ যোৱা, এয়াই আমাৰ উদ্দেশ্য। গতিকে আশা ৰাখোঁ আপুনি নিশ্চয় কিছু সাত্বিক খাদ্যৰ প্ৰক্ৰিয়া অৱলম্বন কৰিব। ধন্যবাদ।